এতিয়া চন্দ্রযান তিনিয়ে সফলভাৱে চন্দ্রপৃষ্ঠত অবতৰণ কৰাৰ পিছত সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে যে চন্দ্রপৃষ্ঠত দক্ষিণ মেরুত ৰোভাৰে কি কৰি আছে অৰ্থাৎ ৰোভাৰ প্ৰজ্ঞানে কি কৰি আছে তাৰ মাজতে আন এটা কথা পোহৰলৈ আহিছে বা আন এটা তথ্য আহিছে হাতলৈ আৰু চীনৰ এক সংবাদ মাধ্যমত এই তথ্য প্ৰকাশ পাইছে যে তাত 2019 চনৰ পৰা সক্ৰিয় হৈ আছে চীনৰ ইউটু ৰোভাৰ অর্থাৎ ইউটু ৰোভাৰ চীনৰ যিটো ৰোভাৰ যি সাংভি 4ৰ দ্বাৰা চীনে 2019 চনতে পঠিয়াইছিল এই ৰোভাৰটো আৰু সেই ৰোভাৰটো কিন্তু তাত সক্ৰিয় হৈ আছে সেই তথ্য জানিব পৰা গৈছে চীনৰ এক সংবাদ মাধ্যমযোগে জানিব পৰা গৈছে গতিকে এতিয়া আন এক প্ৰশ্ন এনেকুৱা ধৰণৰ প্ৰশ্ন আহিছে যে ৰোভাৰ প্ৰজ্ঞানে কেনেবাকৈ সাক্ষাৎ পাব পাৰে নেকি চীনৰ ইউটু ৰোভাৰক কাৰণ চীনৰ ইউটু ৰোভাৰ আজি কিছুদিনলৈকে সক্ৰিয় হৈ আছিলে এতিয়া নিষ্ক্ৰিয় হৈছে নিষ্ক্ৰিয় হোৱাৰ কাৰণটো হৈছে যে চীনৰ যি ইউটু ৰোভাৰ সি এতিয়া নিষ্ক্ৰিয় হৈছে কাৰণ 2019 চনৰ পৰাই কাম কৰি আছে এতিয়া 23 চন চলি আছে গতিকে 23লৈকে কিন্তু কাম কৰি আছে য'ত নেকি আমি যদি কওঁ প্ৰজ্ঞানৰ কথা ভাৰতৰ পৰা পঠিওৱা ৰোভাৰ প্ৰজ্ঞানৰ কথা যদি আমি কওঁ তেতিয়াহ'লে প্ৰজ্ঞানে কিন্তু মাথো এইকেইটা দিনহে অৰ্থাৎ এই 14টা দিন পৃথিৱীৰ সময় অনুসৰি 14টা দিন গতিকে এই 14টা দিনহে কাম কৰিব পাৰিব বা কাৰ্যক্ষম হৈ থাকিব পাৰিব বা সক্ৰিয় হৈ থাকিব পাৰিব কাৰণ তাৰপিছত আৰু সূৰ্যপোহৰ নাথাকিলে ৰোভাৰে আৰু কাম কৰিব নোৱাৰিব কিন্তু তথাপিতো ভাৰতৰ বিজ্ঞানীসকলে এইটো আশা প্ৰকাশ কৰিছে যে হয়তো তাৰ পাছত আকৌ এবাৰ সক্ৰিয় হ'ব গতিকে আমি আশা কৰিব পাৰোঁ যি ধৰণে ইউটুটুৱে 2019ৰ পৰা কাম কৰি আছে গতিকে সূৰ্যপোহৰ নপৰিলে হয়তো ইউটুটুৱে কাম নকৰে গতিকে তেনেকুৱা ধৰণে যদি আমি ভাবোঁ তেতিয়াহ'লে হয়তো 14 দিনৰ পিছত পুনৰ এবাৰ সক্ৰিয় হ'ব পাৰে প্ৰজ্ঞান এবাৰ আমি আহিছোঁ এইবেলি আমি আহিছোঁ ইউটুটুৰ কথা যেতিয়া আমি কৈ আহিছোঁ গতিকে কিছুদিন পূৰ্বে অহা তথ্য অনুসৰি ইউটু নিষ্ক্ৰিয় হৈছে বুলি চীনৰ সংবাদ প্ৰতিষ্ঠানে জানিবলৈ দিছে দুসপ্তাহ চন্দ্ৰপৃষ্ঠত ৰাতি হোৱাৰ বাবে -170°C হ্ৰাস পায় তাপমান ফলত নিষ্ক্ৰিয় হৈছে ইউটু চীনৰ এই ৰোভাৰটোৱে 2019ৰ জানুৱাৰীত ছফ্ট লেণ্ডিং কৰাইছিল অৰ্থাৎ এই ৰোভাৰটোক 2019 চনত যেতিয়া ছফ্ট লেণ্ডিং কৰাইছিল ছফ্ট লেণ্ডিং হৈছিল গতিকে তেতিয়াৰ পৰা কাৰ্যক্ষম হৈ আছে কাম কৰি আছে আৰু নাছাৰ এজন প্ৰাক্তন বিজ্ঞানী ছৈয়দ আহমেদে ইতিমধ্যে এই সন্দৰ্ভত জনাইছে তেওঁ জনাইছে যে ভাৰত আৰু চীনৰ দূৰত্ব প্ৰায় 1948 কিলোমিটাৰ আন এজন বিজ্ঞানী এছ সুব্ৰমণিয়ামে হিচাপ কৰি উলিয়াইছে যে প্ৰজ্ঞান আৰু ইউটুটুৰ মাজৰ যিটো দূৰত্ব সেয়া হৈছে 1891 কিলোমিটাৰ স্বাভাৱিকতে ইছৰোৰ বিজ্ঞানীসকলে আশা কৰিছে যে এই প্ৰজ্ঞানৰ কেমেৰাত হয়তো ধৰা পৰিব পাৰে গতিকে যিটো দূৰত্বৰ কথা কোৱা হৈছে সেয়া খুব এটা সম্ভৱ নহ'লেও কিন্তু প্ৰজ্ঞানৰ কেমেৰাত হয়তো এই যি ৰোভাৰ ইউটু চীনৰ যিখন যিটো ৰোভাৰ ইউটু হয়তো প্ৰজ্ঞানৰ কেমেৰাত ধৰা পৰিব পাৰে অৰ্থাৎ প্ৰজ্ঞানে কেপচাৰ কৰিব পাৰে ফটো সংগ্ৰহ কৰিব পাৰে ইউটু ৰোভাৰটোৰ অৱশ্যে ভাৰতৰ যি প্ৰজ্ঞান আমাৰ যিটো ৰোভাৰ আছে সেই ৰোভাৰৰ আয়ুস পৃথিৱীৰ দিন হিচাপে 14 দিন যিটো আমি ইতিমধ্যে কৈছোঁৱেই গতিকে 14 দিনৰ পিছত নিষ্ক্ৰিয় হ'ব কিন্তু আশা প্ৰকাশ কৰা হৈছে হয়তো আকৌ সক্ৰিয় হ'ব তাৰ মাজতে চীনৰ ৰোভাৰে 2019 চনৰ পৰা এক্টিভলি কাম কৰি আছে সক্ৰিয় হৈ আছে কিন্তু এতিয়া নিষ্ক্ৰিয় কিন্তু এইখিনিতে আমি পুনৰ এবাৰ উল্লেখ কৰিব বিচাৰিছোঁ যে 2023 চনলৈকে যদি আমি চাওঁ তেতিয়াহ'লে চন্দ্ৰৰ কক্ষপথত অৰ্থাৎ এতিয়ালৈকে জুলাই মাহলৈকে যদি আমি চাওঁ তেতিয়াহ'লে এতিয়াও প্ৰদক্ষিণ কৰি আছে তাত ভাৰতৰ অৰ্বিটাৰ কোৰিয়াৰ অৰ্বিটাৰ আমেৰিকা অৰ্থাৎ নাছাৰ 5টাকৰ অৰ্বিটাৰে কিন্তু এতিয়াও তাত কাম অৰ্থাৎ ঘূৰি আছে প্ৰদক্ষিণ কৰি আছে গতিকে বিজ্ঞানীসকলৰ যি বৈজ্ঞানিক চৰ্চা যি বিজ্ঞানীসকলৰ যি এই ক্ষেত্ৰৰ বিজ্ঞানীসকলে যেনেকুৱা ধৰণৰ পৰীক্ষা নিৰীক্ষা কৰি আছে গতিকে সেই পৰীক্ষা নিৰীক্ষা চলি আছে আমি পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ ভাৰতে হওক কোৰিয়াই হওক বা এতিয়া আমি চীনৰ কথাও ক'লোঁ ঠিক তেনেধৰণে নাছাৰ তৰফৰ পৰাও তাত এতিয়াও প্ৰদক্ষিণ কৰি আছে বহুকেইটা অৰ্বিটাৰে কক্ষপথত চন্দ্ৰ কক্ষপথত গতিকে পৰীক্ষা নিৰীক্ষা চলি আছে কিন্তু মূল বিষয়টো আজি আছিল এইটোৱে যে হয়তো প্ৰজ্ঞানৰ কেমেৰাত বন্দী হ'ব পাৰে নেকি চীনৰ যিটো ৰোভাৰ ইউটুটুৰ ফটো কেনেবাকৈ বন্দী হ'ব পাৰে নেকি তাৰ এটা উৎসুকতা আছে আৰু যদি কেনেবাকৈ প্ৰজ্ঞানৰ অৰ্থাৎ আমাৰ প্ৰজ্ঞানৰ ৰোভাৰ প্ৰজ্ঞানৰ যদি কেমেৰাত বন্দী হয় এই দৃশ্য বা কেপচাৰ হয় যদি ইউটুটুৰ ছবি তেতিয়াহ'লে এয়া কিন্তু এটা বিৰল মুহূৰ্ত হৈ পৰিব গতিকে আমি পুনৰ এবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে 2019 চনতে পঠিওৱা ৰোভাৰ ইউটু চীনৰ পৰা পঠিওৱা ইউটু ৰোভাৰটোৱে 2019 চনৰ পৰাই কাৰ্যক্ষম হৈ আছিল সক্ৰিয় হৈ আছিল কিন্তু বৰ্তমান তাতে নিষ্ক্ৰিয় হৈছে আৰু লগতে যিহেতু প্ৰজ্ঞান ৰোভাৰ প্ৰজ্ঞান ভাৰতৰ পৰা পঠিওৱা ৰোভাৰ প্ৰজ্ঞানে তাত কাম কৰি আছে 14টা দিন সক্ৰিয়তাৰে কাম কৰিব আৰু এই সময়ছোৱাত বিজ্ঞানীসকলে এটা আশা কৰিছে কাৰণ বিজ্ঞানীসকলৰ চিন্তা চৰ্চা বা পৰীক্ষা নিৰীক্ষা যিহেতু চলি আছে গতিকে এটা আশা কৰিছে কিজানিবা ৰোভাৰ প্ৰজ্ঞানৰ কেমেৰাত বন্দী হ'ব পাৰে নেকি কেপচাৰ হ'ব পাৰে নেকি ইউটু